এক খবৰ, ভাৰত এৰিব হাজাৰ হাজাৰ কোটিপতি লোকে। ভাৰতত অসন্তুষ্ট হৈছে হাজাৰ হাজাৰ কোটিপতি লোক, হাজাৰ হাজাৰ কোটিপতি লোকে এৰিব ভাৰত। এক তথ্যত প্ৰকাশ পাইছে এই বিস্ফোৰক সত্য। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, ভাৰত এৰিব হাজাৰ হাজাৰ কোটিপতি লোকে। আমি টেক্সৰ জৰিয়তে লৈ আহিছোঁ, ভাৰত এৰিব ছহেজাৰ পাঁচশ কোটিপতি লোকে। ছহেজাৰ পাঁচশজন লোকে ভাৰত এৰিব, ছহেজাৰ পাঁচশজন ধনাঢ্য ব্যক্তিয়ে এৰিব ভাৰত। কোটিপতি লোকে দেশ এৰাৰ তালিকাত ভাৰতো আছে। এক প্ৰতিবেদনত প্ৰকাশ পাইছে এই ভয়ংকৰ তথ্য, এক প্ৰতিবেদনত এই ভয়ংকৰ তথ্য প্ৰকাশ পাইছে। এইবাৰো হাজাৰ হাজাৰ কোটিপতি লোকে এৰিব ভাৰত। সাজু হৈছে, সম্পূৰ্ণৰূপে তেওঁলোক সাজু হৈছে। হেনলে প্ৰাইভেট মাইগ্ৰেশ্যন প্ৰতিবেদনত এই তথ্য প্ৰকাশ পাইছে, দুহেজাৰ তেইছত ছহেজাৰ পাঁচশ কোটিপতি লোকে এৰিব ভাৰত। এই বছৰৰ তথ্য এয়া, অৰ্থাৎ দুহেজাৰ তেইছ চনতেই ছহেজাৰ পাঁচশজনে ভাৰত এৰিব। কোটিপতিয়ে নিজৰ দেশ এৰাৰ তালিকাৰ প্ৰথমত আছে চীন, প্ৰথমতে আছে চীন। কিহৰ বাবে নিজৰ দেশ এৰি পলায়ন কৰে কোটিপতি ব্যক্তিসকল, এটা বিশেষ প্ৰশ্ন। কিয় ভাৰতক লৈ অসন্তুষ্টি ব্যক্ত কৰিছে তেওঁলোকে? ভাৰতত কৰ আৰোপৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত সন্তুষ্ট হোৱা নাই। ভাৰতৰ পৰা পলায়ন কৰা কোটিপতিৰ পচন্দ অষ্ট্ৰেলিয়া, ডুবাই, ছিংগাপুৰ। যি দেশত কৰ আৰোপৰ বেছি জটিলতা নাই, সেই দেশত বাস কৰিবলৈ চেষ্টা কৰে ভাৰতীয় কোটিপতি। ছিংগাপুৰ যাব, অষ্ট্ৰেলিয়া যাব, এইসমূহ দেশত আৰু ডুবাই, ছিংগাপুৰ, অষ্ট্ৰেলিয়ালৈ যাব ভাৰতৰ এইসকল কোটিপতি। কাৰণ এইসমূহ দেশত, ডুবাইতে হওক, অষ্ট্ৰেলিয়াতে হওক, ছিংগাপুৰতে হওক, কৰ আৰোপৰ ক্ষেত্ৰত যি জটিলতা, সেই জটিলতা নাই। যি জটিলতা ভাৰতত আছে, ভাৰতত কৰ আৰোপৰ যি প্ৰক্ৰিয়া, সেই গোটেই প্ৰক্ৰিয়াটো জটিল, সেই প্ৰক্ৰিয়াটো দীঘলীয়া, সেই প্ৰক্ৰিয়াটো ত্ৰুটিপূৰ্ণ, ক'ৰবাত কঠোৰ। সেইবাবে কোটিপতিৰ পচন্দ নাই হোৱা, সেইবাবে ছহেজাৰ পাঁচশ কোটিপতিয়ে এৰিব ভাৰত। দুহেজাৰ বাইছত ভাৰত এৰিছিল সাত হেজাৰ পাঁচশ কোটিপতি লোকে। আৰু এই যিখন তালিকা, এই তালিকাৰ প্ৰথমতে আছে চীন। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ, ভাৰতৰ কৰ আৰোপৰ প্ৰক্ৰিয়া সহ্য কৰিব নোৱাৰি পলায়ন কৰে কোটিপতিয়ে। অষ্ট্ৰেলিয়া, ডুবাই, ছিংগাপুৰত বসবাস কৰিব ভাৰতীয় কোটিপতিয়ে, কিয়নো এইসমূহ দেশত কৰ আৰোপৰ জটিলতা নাই, অৰ্থাৎ ভাৰতৰ তুলনাত কম। এইবাৰো হাজাৰ হাজাৰ কোটিপতিয়ে এৰিব ভাৰত। হেনলে প্ৰাইভেট মাইগ্ৰেশ্যন প্ৰতিবেদনত প্ৰকাশ পাইছে তথ্য,